বন্ধুসকল স্বাগতম জনাইছো মোৰ ভিডিঅ'লৈ। আজি আমি গ্ৰাফৰ সহায়ত কেনেকৈ ছবি আঁকিব পাৰি চাওঁ আহক। এতিয়া আমি প্ৰথমে গ্ৰাফটো বনাব লাগিব। গ্ৰাফটো বনাবলৈ আমি স্কেল আৰু পেন্সিলৰ সহায় ল'ম। গ্ৰাফটো কেনেকৈ বনালো জানিব বিচাৰে যদি কমেন্ট কৰিব। তাৰ ওপৰত মই আৰু এটা ভিডিঅ' লৈ আহিম। এতিয়া মই ছবিটো আঁকিবলৈ ৰেগুলাৰ পেন্সিল ব্যৱহাৰ কৰিম। এই পেন্সিলডাল আপুনি আপোনাৰ ওচৰৰ দোকান বা বজাৰতে পাই যাব। আৰু এতিয়া মই ছবিটো আঁকিবলৈ আৰম্ভ কৰিছো। গ্ৰাফটোত যিদৰে নম্বৰ মতে ফটোখন আছে সেইমতে মই আঁকি গৈ থাকিম। যদি আপোনালোকৰ এনেকৈ আঁকিবলৈ অলপ অসুবিধা হয় তেন্তে আপুনি স্কেলৰ সহায় ল'ব পাৰে। এইখিনিতে আপোনালোকক এটা কথা কম বন্ধুসকল, মোৰ ওচৰত A4 সাইজৰ পেপাৰ নাই। সেইকাৰণে মই দোকানৰ পৰা আৰ্ট পেপাৰ কিনি আনি A4 সাইজত কাটি লৈছো আৰু ফটোখন A4 সাইজত বনাই লৈছো যাতে গ্ৰাফটো আঁকিবলৈ সহজ হয়। আপোনালোকে যদি বিচাৰে বেলেগ সাইজতো বেলেগ ধৰণৰ ছবি আঁকিব পাৰে। আৰু এতিয়া আঁকোতে মোৰ ডাঠ হোৱাৰ বাবে মই মচি লৈছো। এতিয়া তাৰ ওপৰে ওপৰে পাতলকৈ আঁকি লৈছো যাতে আপোনাৰ ছেকেণ্ড পাৰ্টত শেডিং কৰাত সহায় হয়। প্ৰথমে আমি মুখৰ বাহিৰৰ অংশ আঁকিম, তাৰ পিছত ভিতৰখিনি আঁকিম। এতিয়া আমাৰ বাহিৰখন আঁকা হৈ গৈছে। এতিয়া আমি চকু দুটা আঁকিম। চকু দুটা অলপ চিম্পুলকৈ ৰাখি দিম যাতে ছেটিং কৰাত সহায় হয়। আৰু এতিয়া যদি ডাঠকৈ আঁকো তেন্তে ছেটিং কৰাত অলপ অসুবিধা হ'ব। এতিয়া আমি নাকটো আঁকিম। নাকটো এতিয়া ধৰিব পৰা নাই নম্বৰকেইটা থকাৰ কাৰণে, তথাপিও মই চিম্পুলকৈ দি দিছো যেনেকৈ আমি এটা চৰাই আঁকো। এতিয়া আহিছো মুখখনলৈ। মুখখন অলপ মেল খোৱা আৰু জিভাখন ওলাই থকা, সেইটো কাৰণে অলপ দীঘল কৰি দিছো। তাত যেনেকৈ আছে তেনেকৈ অলপ বেলেগ হৈ গৈছে কাৰণ ফটোত থকা আৰু নিজে হাতে অঁকা বহুত বেলেগ। এতিয়া আমি বাকী থকাখিনিও এনেকৈ আঁকি গৈ থাকিম। এইখিনিতে কথা এটা কওঁ বন্ধুসকল, যিহেতু মোৰ চেনেলটো নতুন, গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক আৰু ছাবস্ক্ৰাইবটো কৰি দিব। তেন্তে এতিয়া আকৌ ছবিৰ মাজলৈ আহিছো। ছবি আঁকিবলৈ বহুতো ধৰণৰ পেপাৰ পোৱা যায়। আপোনালোকে যিকোনো পেপাৰত ছবি আঁকিবলৈ শিকিব পাৰে। যিদৰে মই বজাৰৰ পৰা আৰ্ট পেপাৰ কিনি আনি A4 সাইজত বনাই লৈছো, ঠিক সেইদৰে আপোনালোকেও ল'ব পাৰে। আৰু এটা কথা, আপোনালোকে ছবিবোৰ আঁকোতে খৰখেদা নকৰিব। যিমান পাৰে সিমান সময় দিব। ছবিবোৰ আঁকোতে যিমান খৰধৰ কৰিব আপোনাৰ ছবিটো সুন্দৰ হৈ নুঠিব। আপুনি যিমানে সময় দিব সিমানেই ছবিটো সুন্দৰ হ'ব। যদি আপোনাৰ হাতত ইমানখিনি সময় নাথাকে তেন্তে অলপ আঁকি অলপ থৈ দিব। যেতিয়া আপুনি আকৌ সময় পাব তেতিয়া আকৌ আঁকিব। এনেকৈ অলপ অলপকৈ আঁকি থাকিলে দেখিব আপোনাৰ ছবি অঁকা সম্পূৰ্ণ হৈ গৈছে আৰু সুন্দৰ হৈ পৰিছে। আপোনালোকে চাগে ভাবিছে মই এই ফটোখন ক'ত পালো। এই ফটোখন মই ফেচবুকত পাইছিলো। ফটোখন মোৰ ভাল লাগিল আৰু মই ভাবিলো ছবিটো আঁকো আৰু আপোনালোককো দেখাও মই গ্ৰাফৰ সহায়ত কেনেকৈ অতি সহজে ছবিটো আঁকিব পাৰিছো। আপোনালোকেও যিকোনো ফটো গ্ৰাফৰ সহায়ত আঁকিব পাৰিব। ফটোত গ্ৰাফ বনোৱা এটা এপ আছে। সেই এপটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছো। সেই লিংকটোত ক্লিক কৰি আপুনি প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। মই যেতিয়া ফটোখন ফেচবুকত পাইছিলো তেতিয়া ফটোখন কালাৰিং আছিল। মই মোবাইলৰ জৰিয়তে ফটোখন ব্লেক এণ্ড হোৱাইট কৰি লৈছো কাৰণ মই ফটোখন পেন্সিলেৰে ছেডিং কৰিম বা পেন্সিলেৰে ৰং কৰিম। ৰং পেন্সিল ব্যৱহাৰ নকৰো, কালাৰ ব্যৱহাৰ কৰা হয়। ফটোখন ব্লেক এণ্ড হোৱাইট কৰি নললো হয়। এতিয়া মই পেন্সিল স্কেচ কৰিম। আপোনালোকে যদি বিচাৰে তেন্তে কালাৰো ব্যৱহাৰ কৰিব পাৰে। দেখিছেনে বন্ধুসকল কেনেকৈ গ্ৰাফৰ সহায়ত ছবিটো অঁকা হৈ গ'ল। ঠিক তেনেদৰে আপোনালোকেও আঁকিব পাৰিব। আৰু এতিয়া মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্টত নিশ্চয় জনাব আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। মই নেক্সট ভিডিঅ'টোত ছেডিং কৰা ভিডিঅ' লৈ আহিম। তেন্তে আজিলৈ বাই বাই।